হেল্ল' ফ্ৰেণ্ডছ, নতুন এটা ভিডিঅ'লৈ ৱেলকাম জনাইছোঁ। এতিয়া ৰাতিপুৱা 5:30 পাইছেহি। দেহাহঁতৰ কলেজত আজি ফ্ৰী ষ্টাইল যাব হেনো, তো দেহাক আগবঢ়াই আহিলো কলেজলৈ। তাৰপিছত আজি বহুত বেছি কাম আছে, চাওঁ কি হয়। গৈলোঁ এতিয়া জাষ্ট কলেজলৈ আহি পালোঁ। আহি পাই চাইছোঁ অকল দুই তিনিজনী মানে আহিছে, এতিয়ালৈ মানে কোনো হোৱাই নাই। 6টামান বজাত আহিবলৈ চবক কৈছিলে, তাৰমানে এতিয়ালৈ আহি পোৱা নাই কোনো। তো সেইটো মানে গৈ থৈ মানে 7টা 8টামান বাজিব গৈছে। চব ভালকৈ যাব চেফ জানি, মই এই ঠাণ্ডাত ধৈৰ্য কৰিব পৰা নাই। মই যাওঁ এতিয়া, মই ব্লেংকেটৰ ভিতৰত সোমামগৈ দেই। এতিয়া মই গৈলোঁ ঘৰলৈ। A few moments later. এতিয়া বজাৰলে গৈ লওঁ, কিবা এটা কাম আছে। তাৰপিছত আকৌ ৰুক্সিন যাব লাগিব। ৰুক্সিন গৈ তাৰপিছত মনোজ ভাইহঁতে যাম আৰু, যিহেতু শ্বুটিং ষ্টাৰ্ট হ'ব। আৰু মোক ফোন কৰিছিলে অলপ আগতে, দেৰি হৈছে বাৰু, যিমান পাৰোঁ সোনকালে যাবলৈ চেষ্টা কৰিম। তেতিয়া গৈ লওঁ। তো জেৰক্স দোকানত আহিলোঁ। এয়া দাদা মানে এই ভাইটি জেৰক্স কৰি আছে। মেইন বস্তুৰ কাৰণে জেৰক্স কৰিবলগীয়া হৈছে আৰু, এতিয়া জেৰক্স কৰিলোঁ। জেৰক্স কৰা হৈ গ'ল, এতিয়া গৈ লওঁ জেগা এটাত, তাৰপিছত যাম মনোজ ভাইৰ তাত। আৰু আজি শ্বুটিং ষ্টাৰ্ট হ'ব, সেয়া আৰু বেছি টাইম নাই, গধূলা হ'ব হৈছে। গৈ লওঁ এতিয়া। এ ফিউ মিনিটছ লেটাৰ আৰু ঘৰত গৈ আকৌ ড্ৰেছ চেঞ্জ কৰিব লাগিবগৈ। সেয়া মানে এইটো ড্ৰেছ দি নহ'ব, মানে বেলেগ ড্ৰেছ পিন্ধিব লাগিব, মানে অলপ চামথিং স্পেচিয়েল আৰু। ঘৰত আহি পাই আকৌ ড্ৰেছ চেঞ্জ কৰিলোঁ বেলেগ এটা গেটআউট। এতিয়া গৈ লওঁ শ্বুটিং কৰা জেগালৈ। এই জাষ্ট মনোজ ভাই ঘৰত আহি পালোঁ। মনোজ ভাই নাই, মনোজ ভাই বিয়া খাব গৈছে বোলে। এয়া ডেঞ্চাৰ ভাই ঘৰ ৰখীয়া কৰাই থৈ দিছে। তাৰপিছত এয়া চাওক, পুৰা ফিল্ডত পুৰা মজা ক্ৰিকেট বাজি চলি আছে। সেইটো ব্ৰইলাৰৰ বাজি, এই চাইছো না, পুৰা এনজয় কৰিছে, পুৰা চাইছো নাই, পিয়ৰ পুৰা কি মজা। মানে মানুহে IPL চাই, আমি অকল লোকেল PL চাওঁ। লোকেল PL হয় যিহেতু অকল 2 অভাৰ। আৰু কিমানটা মুৰ্গী? 2 অভাৰ খেলত আপোনাৰ 9 কেজি 50 গ্ৰাম ল'ব লাগে। জইনিং ফিজ কিমান আছিলে? আউট হৈ গ'ল। কি মজা বে, চাই মানে এনেকুৱা লাগিছে 2 অভাৰত কোনে জিকিব পাৰিব। জমনি মানে একদম চাই লওক। এতিয়া আমি পুৰা এনজয় কৰি আছোঁ। যোনে জিকিব সি 9 কেজি মাংস লৈ যাব। চাওক এতিয়া মানে এটলাষ্ট এতিয়া তিনজনে বল কৰিব, যোনটো 3টা ষ্টাম্পত লগাবই লাগিব। লগালে জিকিলে, নলগালে হাৰিলে। গ'ল 9 কেজি মাংস। নালাগিলে ছেকেণ্ড বল ট্ৰাই কৰিব গৈ আছে। গ'ল, নালাগিলে। তাই পেলা মজা। অহ, নহ'ল, আমাৰ টীম জিকি গ'ল দে, 9 কেজি জিকি লৈ গ'ল। মানে কি হ'ল, লাষ্ট বলতে টিকাই দিলে নহয়, মানে মই যাক ছাপৰ্ট কৰিছিলোঁ হাৰি গ'ল এতিয়া। তো কি হ'লে, মজা লাগিলে কিন্তু খেল চাই। বেছি 1 অভাৰ 3টা বলত ফাইনেল চলিছে। হওক আৰু, মানে ফাৰ্ষ্ট টাইম তেনেকুৱা খেল চাইছোঁ, মজা লাগিলে চাই। এতিয়া ভোক লাগিছে, মনোজ ভাইদেউ অহা নাই, কিবা এটা খাই লওঁ বুলি ভাবিছোঁ। গৈ লওঁ নেকি? এ ফিউ মিনিটছ লেটাৰ জাষ্ট এতিয়া অকণমান বহিছোঁ, শ্বুটিং ষ্টাৰ্ট হ'বহি আৰু, অকণমান জুই পোহাই আছোঁ। কি মজা লাগিছে এই ঠাণ্ডা, মানে কেনেকৈ যে আজি শ্বুটিং কৰিম তাৰপৰাকে ভাবি আছোঁ। আজি মই প্ৰথমবাৰ আজি ইণ্ট্ৰডিউচ কৰিব গৈ আছোঁ, এয়া আমাৰ আনন্দ ভাই, মোৰ কাৰণে নতুন হয় আৰু, যিহেতু মানে ভাল লাগিছে। আৰু এয়া চাওক, এয়া চবৰ পচন্দ আছিলে, যিহেতু মানে বিল্লাৰ বয় হয়, ৰেৱট বুলি জনা যায়। আৰু এয়াকতো চিনি পাই চাগে, এয়াক। হেল্ল' বন্ধুসকল, জুই পোহাই এনজয় কৰা মজাটো বেলেগেই হয় মানে, নহয়? মানে ইমানে হাৰামী ডেঞ্চাৰ ভাই আৰু নিৰ্মল ভাই, এতিয়া মানে কি হ'ল, ইয়াত গৈ ভাত খাই ল'লে, মাংস ভাত মাতিছো কি আৰু। যিহেতু মই মেইন গেটাপত আহি গ'লো এতিয়া, মানে তেতিয়ালৈকে অলপ সৰু মৰ শ্বট কেইটামান দেখাম আৰু, চাই থাকিব। যিহেতু তাত শ্বুটিঙৰ কাম চলিবলৈ আছে, ইয়াৰ ভাত চব্জি বনাব গৈ আছে। এয়া ৰেৱট ভাই একদম মজা, আজি ৰেৱটৰ স্পেচিয়েল মানে স্পেচিয়েল চিকেন, মানে বাটাৰ চিকেন নহয়, স্পেচিয়েল চিকেন খাম আজি। য়েছ, তো তেতিয়ালৈকে আমি শ্বুটিংটো কৰিম, তেতিয়ালৈকে খোৱা বোৱা হৈ যাব ন?
হয়ে যাব। তো এটা মজাকে শুটিং করল, তারপর খাম আর আমার শুটিং করা স্টার্ট হবহি আর এটা এই ভাইয়ের পর নাচি আছে। এই ভাই স্পেশালি এই ভাই বহুত হেল্প করে দিছে হ্যাঁ, মানে সর মর কার কাম হেল্প করে দিছে আর এই ভাইটো নাচি আছে। আর এটা আমি স্টার্ট করিম আর এয়া অলমোস্ট রেডি হয়ে গেছে। শ্বট অলমোস্ট আধা আধি হয়ে গেল, মূর এটালে হানে মানে দশটামান বাজি গেল। যেহেতু এটা মানে আমি ভাত খাম, এয়া সব বয়ে মজাকে বাহি দিছে। তারপর আমি আমি খাম রেবডর স্পেশাল চিকেন। আজি মনে বনালো বারো, যি হোক নহোক রেবডর মজা বনায় বলে শুনিছো, আজি খাই চাম। কেনে হয়েছে ভাই? বুড়া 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 হয়েছে ন ভাই? টেস্ট করা নাই ন তুমি? রেবট কেন লাগছে নিজের সবজি খাই? বুড়া হয়েছে ন? রেবট টেস্ট করি চাও এটা মজা আছে, মজা। ভাত খোৱা শেষ হল, সি ভিতৰৰ পৰা ওলাই আহি কেৰাহীত ভাত লগাই উল্টা খাই আছে। এয়া হল একমাত্ৰ ভাইটি। খোৱা বোৱা কৰাৰ লগে লগে এবাৰ যাম যাম বুলি কৈছো, যিহেতু কাইলৈ ক'ৰবাত যাব আছে হেনো, লখিমপুৰ যাবলৈ। তো তেন্তে বাই বাই, লগ পাম নিউ ইয়ারত। এই অলমোস্ট 12টা বাজিব গৈ আছে আর মোক টোপনি ধরেছে, কেতিয়া হব শেষ? আর মনুসার চ্যানেলের লিঙ্ক তো ডিসক্রিপশন থাকিব, যেহেতু আপনাদের মরম দিব চেনে দিব বলে আশা থাকিলে। মানে যে হোক নহোক আজি শুটিং শেষ নহল আমার, তো মই ঘর যাব লাগছো এতিয়া। রাতে 12টামান অলমোস্ট হলগে, মানে অকমান লোহাল আর বেশি নহল, আর বহুত বহুত দীঘলীয়া হব। গিয়ে থাকো এটা ঘরলে, ভাবিছিল আজি কমপ্লিট হব বলে, মানে আকো এরাতি লাগিব। এটা এন্ড করব লৈছো ভিডিও, মো বহুত বহুত বেশি টুপনি লাগছে, মো ভিডিও নবনা আর আর এডিটিং করব নোৱাৰিম। আৰু তো আজিলে ভিডিও ইমানতে এন্ড করব লৈছো। টিল দেন বাই বাই, গুড নাইট, টেক কেয়ার।